নমস্কাৰ মই চন্দ্ৰমা হালৈ বজালি শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয়ৰ প্ৰবক্তা আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক আদৰণি জনাইছোঁ আজিৰ পাঠদান কাৰ্যসূচীত আমি আলোচনা কৰিবলৈ ওলাইছোঁ পেপাৰ 505ৰ ইউনিট নাম্বাৰ 8ৰ এটা বিষয় পৰিৱেশ অধ্যয়ন শিক্ষণত ব্যৱহাৰযোগ্য সামগ্ৰী বা সম্পদ ইয়াত আমি পৰিৱেশ অধ্যয়ন শিক্ষণত শিক্ষকে কেনেকুৱা ধৰণৰ সামগ্ৰী বা সম্পদৰ ব্যৱহাৰ কৰে সেই সম্পৰ্কে জানো আহক আমি সকলোৱে জানো যে পৰিৱেশ হ'ল আমাৰ চাৰিওফালে আগুৰি থকা এক অৱস্থা পৰিৱেশ অধ্যয়ন পাঠ্যক্ৰমৰ এক আৱশ্যকীয় বিষয় পৰিৱেশ অধ্যয়নৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে পৰিৱৰ্তনশীল পৃথিৱী সম্বন্ধে গভীৰভাৱে বুজে বা জানে ইয়াৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ চৌপাশৰ পৰিৱেশত কি ঘটি আছে সেয়া জ্ঞান লাভ কৰে আমি জানো যে শিক্ষণীয় সম্পদ হ'ল শিকন শিক্ষণৰ লক্ষ্য পূৰণৰ বাবে পাঠদান কাৰ্যত ব্যৱহাৰ কৰা সামগ্ৰী এনে সম্পদৰ ব্যৱহাৰে ছাত্ৰ ছাত্ৰীক শিক্ষাদান কৰিবলগীয়া বিষয়টো ছাত্ৰ ছাত্ৰীৰ বাবে সহজে বোধগম্য কৰি তোলে লগতে শিক্ষণ প্ৰক্ৰিয়া অধিক আকৰ্ষণীয় কৰি তোলে ছাত্ৰ ছাত্ৰীক পৰিৱেশ অধ্যয়ন শিক্ষণ সম্পৰ্কে শিক্ষাদান কৰিবলৈ যাওঁতে বিভিন্ন প্ৰকাৰৰ সম্পদ ব্যৱহাৰ কৰিব পাৰি উদাহৰণস্বৰূপে তেনে কেতবোৰ সম্পদ হ'ল সামাজিক সম্পদ বা সাম্প্ৰদায়িক সম্পদ অনুষ্ঠানমূলক সম্পদ প্ৰচাৰ মাধ্যমমূলক সম্পদ প্ৰাকৃতিক সম্পদ প্ৰযুক্তিবিদ্যামূলক সম্পদ মানৱসৃষ্ট সম্পদ ইত্যাদি আজি আমি ইয়াত এই ছয়বিধ সম্পদৰ বিষয়ে চমুকৈ আলোচনা কৰোৱা হওক প্ৰথম সম্পদ হৈছে সামাজিক সম্পদ সামাজিক সম্পদ পৰিৱেশ অধ্যয়নৰ শিক্ষণত ব্যৱহাৰ কৰা এক উল্লেখযোগ্য সম্পদ শিক্ষকে ঘৰ বিদ্যালয় আৰু সমাজৰ আৱেষ্টনীৰ ভিতৰত পোৱা সম্পদসমূহ পাঠ্যক্ৰমৰ বিষয়বস্তুৰ সৈতে প্ৰাসংগিক কৰি ছাত্ৰ ছাত্ৰীসকলক শিক্ষাদান কৰিব লাগে এই ক্ষেত্ৰত শিক্ষকসকলে কেতবোৰ সম্পদ ব্যৱহাৰ কৰিব পাৰে যেনে বিভিন্ন ধৰণৰ ঘৰচীয়া জীৱ জন্তু কুকুৰ মেকুৰী গৰু ছাগলী চৰাই চিৰিকটি আদি বিভিন্ন ফল মূলৰ গছ যেনে আম কঁঠাল মধুৰিআম নাৰিকল তামোল নেমু আদি ঘৰৰ চৌধতে পোৱা ঔষধি গছবোৰ যেনে শালকুঁৱৰী নিম তুলসী আদা নহৰু হালধি দুপৰটেঙা আদি পৰিষ্কাৰ পৰিচ্ছন্নতাৰ বাবে ব্যৱহাৰ কৰা সা সামগ্ৰী যেনে ব্লিচিং পাউডাৰ ফেনাইল ডেটল ইত্যাদি পুনৰ ব্যৱহাৰযোগ্য সামগ্ৰী আদি আন এবিধ সম্পদ হৈছে অনুষ্ঠানমূলক সম্পদ অনুষ্ঠানমূলক সম্পদকো পৰিৱেশ অধ্যয়নৰ শিকন শিক্ষণ প্ৰক্ৰিয়াত ব্যৱহাৰ কৰিব পাৰি অনুষ্ঠানমূলক সম্পদ বুলিলে কিছুমান জনসেৱামূলক আয়োজন যেনে চৰকাৰী চিকিৎসালয় ডাকঘৰ মন্দিৰ বাছস্থান পুথিভঁৰাল সংগ্ৰহালয় ঐতিহাসিক স্থান বিশ্ববিদ্যালয় চিৰিয়াখানা বজাৰ ঘৰ আন উদ্যোগিক অনুষ্ঠান আদিক বুজা যায় এনে অনুষ্ঠানৰ জৰিয়তেও ল'ৰা ছোৱালীক সামাজিক আন্তঃগাঁথনি বা পৰিৱেশ সম্পৰ্কে জ্ঞান দিব পাৰি আন এবিধ সম্পদ প্ৰাকৃতিক সম্পদ প্ৰাকৃতিক সম্পদ পৰিৱেশ অধ্যয়নৰ এক গুৰুত্বপূৰ্ণ শিক্ষণীয় সম্পদ শিক্ষকে প্ৰাকৃতিক পৰিৱেশক পৰিৱেশ অধ্যয়নৰ শিক্ষণীয় সম্পদ হিচাপে বিবেচিত কৰে প্ৰকৃতি জগতৰ
বিভিন্ন উপাদান যেনে নদ নদী পাহাৰ পৰ্বত গছ গছনি মাটি পানী বায়ু সাগৰ মহাসাগৰ আদিবোৰে ছাত্ৰ ছাত্ৰীক পৰিৱেশৰ বিষয়ে জনাৰ প্ৰতি আগ্ৰহী কৰি তোলে। প্ৰচাৰ মাধ্যমমূলক সম্পদ। প্ৰচাৰ মাধ্যমমূলক সম্পদ হ'ল পৰিৱেশ অধ্যয়নৰ এক অতি গুৰুত্বপূৰ্ণ আৰু উল্লেখযোগ্য সম্পদ। প্ৰচাৰ মাধ্যমমূলক সম্পদৰ জৰিয়তে ছাত্ৰ ছাত্ৰীক শিক্ষাদান কৰিলে ছাত্ৰ ছাত্ৰীসকল অতি আগ্ৰহী তথা মনোযোগী হয়। বাতৰি কাকত দূৰদৰ্শন বিভিন্ন ছেটেলাইট চেনেল যোগে প্ৰচাৰিত পৰিৱেশ সম্পৰ্কীয় বা বাতৰি বা তথ্য পাতিক প্ৰচাৰ মাধ্যমমূলক সম্পদৰ ভিতৰত ধৰিব পাৰি। শিক্ষকে এনে প্ৰচাৰ মাধ্যম যোগে প্ৰকাশিত বা সম্প্ৰচাৰিত পৰিৱেশ সম্বন্ধীয় তথ্যসমূহ ছাত্ৰ ছাত্ৰীক সংগ্ৰহ কৰিবলৈ উৎসাহিত কৰিব লাগে আৰু মাহৰ শেষত নিৰ্দিষ্ট দিন একোটাত তেনে তথ্যসমূহ থূপ হিচাপত পৰস্পৰক অৱগত কৰাবলৈ দিব লাগে। ইয়ে ছাত্ৰ ছাত্ৰীৰ সু অভ্যাস এটা গঢ়ি উঠাত সহায় কৰাৰ লগতে পাৰস্পৰিক সহযোগিতাৰ পৰিৱেশ এটা গঢ়ি তুলিব পাৰে। আন এক উল্লেখযোগ্য সম্পদ হৈছে প্ৰযুক্তিবিদ্যামূলক সম্পদ। পৰিৱেশ অধ্যয়ন শিকন শিক্ষণ প্ৰক্ৰিয়া অধিক ফলপ্ৰসূ কৰিবলৈ শিক্ষকে প্ৰযুক্তিবিদ্যামূলক সম্পদো ব্যৱহাৰ কৰিব পাৰে। শিক্ষকসকলে কম্পিউটাৰ কেমেৰা ৰেডিঅ' ইত্যাদি প্ৰযুক্তিবিদ্যামূলক সম্পদ ক্লাসিক শ্ৰেণীকোঠা এটাত পৰিৱেশ অধ্যয়নৰ শিক্ষাদানৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰে। আন এক উল্লেখযোগ্য তথা প্ৰয়োজনীয় সম্পদ হৈছে মানৱসৃষ্ট সম্পদ। কিছুমান মানৱসৃষ্ট সম্পদেও পৰিৱেশ অধ্যয়ন শিকন শিক্ষণ প্ৰক্ৰিয়া ফলপ্ৰসূ হোৱাত সহায় কৰে। এই ক্ষেত্ৰত শিক্ষকে শ্ৰেণীকোঠাত ব্যৱহাৰ কৰা কলম পেঞ্চিল বহী গোলক আদি সঁজুলিবোৰৰ কথা ক'ব পাৰি। এনে সঁজুলিবোৰৰ গইনালৈ শিক্ষকে পৰিৱেশৰ জ্ঞান দিব পাৰে। মানুহৰ দ্বাৰা সৃষ্টি হোৱা সম্পদবোৰৰ জৰিয়তেও শিক্ষকে শ্ৰেণীকোঠা এটাত ন ন কথা শিকাব পাৰে। আমি উল্লেখ কৰা সম্পদসমূহৰ উপৰিও শিক্ষকে নিজাববীয়াকৈ আন কিছুমান সম্পদ ব্যৱহাৰ কৰিব পাৰে। আমি উল্লেখ কৰা সম্পদসমূহ যেনে সামাজিক সম্পদ অনুষ্ঠানমূলক সম্পদ প্ৰাকৃতিক সম্পদ প্ৰচাৰ মাধ্যমমূলক সম্পদ প্ৰযুক্তিবিদ্যামূলক সম্পদ আৰু মানৱসৃষ্ট সম্পদৰ উপৰিও শিক্ষকৰ নিজৰ দক্ষতা তথা আগ্ৰহ থকা যিকোনো সম্পদ তথা সামগ্ৰী পৰিৱেশ অধ্যয়নৰ শিকন শিকন প্ৰক্ৰিয়াত ব্যৱহাৰ কৰিব পাৰে। এনে কিছুমান সামগ্ৰী যিবিলাকৰ সহায়ত ছাত্ৰ ছাত্ৰীসকলে পৰিৱেশ সম্পৰ্কে জ্ঞান লাভ কৰে সেই সামগ্ৰীবোৰ হ'ল বোলছবি ছবি আৰু ফটোগ্ৰাফ। যে বোলছবি ছবি আৰু ফটোগ্ৰাফ হৈছে শিক্ষণৰ এক দৃশ্য সামগ্ৰী। সত্য ঘটনাৰ ওপৰত আধাৰিত বোলছবিয়ে ছাত্ৰ ছাত্ৰীক বাস্তৱত তেওঁলোকে দেখাৰ সুযোগ নোপোৱা কিছুমান প্ৰাকৃতিক পৰিঘটনা দেখাৰ সুযোগ দিয়ে। এই ক্ষেত্ৰত বানপানী ভূমিকম্প খৰাং বতৰ আগ্নেয়গিৰি উদগিৰণ আদিৰ দৃশ্য সন্নিৱিষ্ট বোলছবি বিশেষ সহায়ক হয়। বোলছবি শিক্ষণৰ সামগ্ৰী বুলি এইকাৰণেই বিবেচিত কৰা হয় যে বোলছবিৰ জৰিয়তে শিক্ষাদান কৰিলে ছাত্ৰ ছাত্ৰীসকল অতি আনন্দিত হয় অতি আগ্ৰহী হয় আৰু অতি মনোযোগী হয়। পৰিৱেশজনিত যিকোনো ঘটনা এটা বোলছবিৰ মাধ্যমত যদি দেখুওৱা হয় তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলে অতি কম সময়তে সেই সম্পৰ্কে জ্ঞান লাভ কৰে। বোলছবিৰ সহায়ত পৰিৱেশ সম্পৰ্কীয় বিভিন্ন কথা বিভিন্ন ঘটনা প্ৰকাশ কৰিলে
ছাত্ৰ-ছাত্ৰী সকলে অতি কম সময়তে আৰু অতি সহজতে সেই সম্পৰ্কে বুজি লয়। বোলছবি সেইকাৰণেই পৰিৱেশ অধ্যয়নৰ এক শিক্ষণৰ দৃশ্য সামগ্ৰী বুলি কোৱা হয় যে বোলছবিৰ সহায়ত ছাত্ৰ-ছাত্ৰীসকলে নেদেখা বা নুশুনা পৰিৱেশ সম্পৰ্কীয় বিভিন্ন ঘটনা দেখুৱাব পাৰি আৰু তাৰ ফলত ছাত্ৰ-ছাত্ৰীসকলে পৰিৱেশৰ বিষয়ে বিভিন্ন কথা জানিব পাৰে। ছবি আৰু ফটোগ্ৰাফ হৈছে স্থিৰ বস্তু যাক সহজে পাব পাৰি। শিক্ষকে নিজে তেনে ছবি আদি সংগ্ৰহ কৰাৰ লগতে ছাত্ৰ-ছাত্ৰীকো সংগ্ৰহ কৰিবলৈ উৎসাহিত কৰিব লাগে। ছবি আৰু ফটোগ্ৰাফৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলে পৰিৱেশ সম্পৰ্কীয় বিভিন্ন কথা জানিব পাৰে। আজিকালি বাতৰি কাকতবিলাকত নহ'লে বিভিন্ন আলোচনীবিলাকত পৰিৱেশ সম্পৰ্কীয় ন ন কথা দিয়ে। পৰিৱেশ সম্পৰ্কীয় বিভিন্ন কথাবোৰ বা বিভিন্ন তথ্যসমূহ শিক্ষকজনে ছাত্ৰ-ছাত্ৰীসকলক সংগ্ৰহ কৰিবলৈ দিব লাগে। তাৰোপৰি পৰিৱেশ সম্পৰ্কীয় বিভিন্ন ছবি আৰু ফটোগ্ৰাফ সংগ্ৰহ কৰিবলৈ দি সেইবোৰ শ্ৰেণীকোঠাত প্ৰদৰ্শন কৰিবলৈ ছাত্ৰ-ছাত্ৰীসকলক উৎসাহিত কৰিব লাগে। ইয়াৰ পৰা সকলো ছাত্ৰ-ছাত্ৰীয়ে পৰিৱেশজনিত বিভিন্ন ধৰণৰ জ্ঞান লাভ কৰে। শিক্ষকৰ দক্ষতা থকা আন এক সম্পদ তথা সামগ্ৰী হৈছে ফুল বীজ সংগ্ৰহ। শিক্ষকসকলে ছাত্ৰ-ছাত্ৰীসকলক বিভিন্ন প্ৰকাৰৰ ফুল বীজ সংগ্ৰহ কৰিবলৈ দিব লাগে। সাধাৰণতে সকলো ফুল বীজ সকলো ঠাইত সকলো সময়ত পোৱা নাযায়। প্ৰত্যেক ফুলৰ বাবে মাটি বেলেগ বেলেগ হয়। সেয়েহে শিক্ষকসকলে ফুল বীজৰ নাম, সংগ্ৰহৰ ঠাই, পোৱাৰ সময় আদি উল্লেখ কৰি এখন তালিকা প্ৰস্তুত কৰিবলৈ দিব লাগে। তেওঁলোকক বুজাই দিব লাগে যে বিভিন্ন বীজ আৰু ফুল গজিবলৈ তথা বাঢ়িবলৈ বেলেগ বেলেগ পৰিৱেশৰ প্ৰয়োজন হয়। বিভিন্ন বীজ আৰু বিভিন্ন ফুলৰ বাবে বেলেগ বেলেগ মাটিৰ প্ৰয়োজন হয় আৰু ইয়াৰ দ্বাৰা শিক্ষকজনে ছাত্ৰ-ছাত্ৰীসকলক মাটিৰ শ্ৰেণী বিভাজন, ভূমি প্ৰদূষণ, কীটনাশকৰ ব্যৱহাৰ, জলবায়ু ইত্যাদি সম্পৰ্কে জনাব পাৰে। মানচিত্ৰ। মানচিত্ৰ হৈছে শিক্ষণ প্ৰক্ৰিয়াৰ অতি ফলপ্ৰসূ সঁজুলি। ই হৈছে এখন বহল কাগজত অংকন কৰা এটা নিৰ্দিষ্ট ভূভাগৰ চিত্ৰ। ই সহজে বহনযোগ্য। মানচিত্ৰ সাধাৰণতে দুই প্ৰকাৰৰ, এটা হৈছে প্ৰাকৃতিক মানচিত্ৰ আৰু এটা হৈছে স্থানীয় এলেকাৰ মানচিত্ৰ। প্ৰাকৃতিক মানচিত্ৰৰ জৰিয়তে বিভিন্ন ধৰণৰ প্ৰাকৃতিক পৰিৱেশ যেনে নদ নদী, পাহাৰ পৰ্বত আদি চিনাক্ত কৰিব পাৰি। আনহাতে স্থানীয় এলেকাৰ মানচিত্ৰৰ জৰিয়তে বিভিন্ন ধৰণৰ ঠাই, হস্পিটেল, বিদ্যালয়, বিভিন্ন ধৰণৰ ৰাস্তা ঘাট ইত্যাদি সম্পৰ্কে জানিব পাৰি। পৰিৱেশ অধ্যয়নৰ শিকন শিক্ষণ প্ৰক্ৰিয়াত শিক্ষকে এই দুই ধৰণৰ মানচিত্ৰ ব্যৱহাৰ কৰিব পাৰে। কোনো এটা অঞ্চলৰ বিদ্যালয়, খেলপথাৰ, চিকিৎসালয়, মঠ মন্দিৰ আদিকে ধৰি বিভিন্ন ধৰণৰ অনুষ্ঠান চিহ্নিত কৰিবলৈ শিক্ষকজনে স্থানীয় এলেকাৰ মানচিত্ৰ ব্যৱহাৰ কৰে। ঠিক তেনেকৈ নিৰ্দিষ্ট ভূভাগৰ প্ৰাকৃতিক সম্পদ যেনে নদ নদী, পাহাৰ পৰ্বত আদি চিহ্নিত কৰিবলৈ প্ৰাকৃতিক মানচিত্ৰৰ সহায় ল'ব লাগে। গতিকে শিক্ষকে নিৰ্দিষ্ট এলেকা এটাৰ প্ৰাকৃতিক সম্পদ বা কোনো অনুষ্ঠান চিনাকি কৰি দিবলৈ মানচিত্ৰৰ সহায় ল'ব পাৰে। এক কথাত কোনো ঠাইৰ পৰিৱেশৰ জ্ঞান পাবলৈ মানচিত্ৰ অতি লাভদায়ক সঁজুলি। এইবোৰৰ উপৰিও
শিক্ষকজনে বাতৰি কাকতৰ বিভিন্ন ধৰণৰ পৰিৱেশ সম্পৰ্কীয় তথ্যসমূহ সংগ্ৰহ কৰিবলৈও ছাত্ৰ-ছাত্ৰীক দিব পাৰে। বাতৰি কাকতত বিভিন্ন ধৰণৰ স্থানীয় তথা আন্তৰ্জাতিক বাতৰি প্ৰকাশ পায়। বাতৰি কাকতত বিভিন্ন ধৰণৰ পৰিৱেশ সম্পৰ্কীয় কথাবোৰ তথা তথ্যবোৰ প্ৰকাশ পায়। শিক্ষকে ছাত্ৰ-ছাত্ৰীসকলক এই বাতৰি কাকতৰ পৰা পৰিৱেশ সম্পৰ্কীয় বিভিন্ন তথ্যসমূহ সংগ্ৰহ কৰিবলৈ দিব লাগে আৰু এই তথ্যসমূহ সংগ্ৰহ কৰি ছাত্ৰ-ছাত্ৰীসকলক একো একোটা ফল্ডাৰ বনাবলৈ দিব লাগে আৰু শিক্ষকজনে মাহৰ শেষৰ নিৰ্দিষ্ট দিন একোটাত ছাত্ৰ-ছাত্ৰীসকলক তেওঁলোকে সংগ্ৰহ কৰা সেই তথ্যসমূহৰ ফল্ডাৰটো শ্ৰেণীকোঠাত লৈ আহি প্ৰদৰ্শন কৰিবলৈ দিব লাগে। ইয়াৰ দ্বাৰা ছাত্ৰ-ছাত্ৰীসকলৰ বাতৰি কাকত পঢ়াৰ এটা সু অভ্যাস গঢ়ি উঠাৰ লগতে পৰিৱেশ সম্পৰ্কীয় বিভিন্ন ধৰণৰ কথা জানিব পাৰে। গতিকে আমি ক'ব পাৰোঁ যে শিক্ষণীয় সম্পদৰ ব্যৱহাৰে শিক্ষণ প্ৰক্ৰিয়া ছাত্ৰ-ছাত্ৰীৰ বাবে মনোগ্ৰাহী কৰি তোলে। শিক্ষাৰ লক্ষ্য পূৰণৰ বাবে ছাত্ৰ-ছাত্ৰীৰ মনত শিক্ষণীয় বিষয়ৰ প্ৰতি আগ্ৰহ জন্মাটো অতি প্ৰয়োজনীয় কথা। ছাত্ৰ-ছাত্ৰী শিকিবলৈ আগ্ৰহী হ'লেহে জ্ঞান আহৰণ কৰিব পাৰে। গতিকে পৰিৱেশ সংৰক্ষণ কৰিব লাগিলে প্ৰথমে ছাত্ৰ-ছাত্ৰীক পৰিৱেশ সন্দৰ্ভত অৱগত কৰাব লাগিব, পৰিৱেশৰ প্ৰয়োজনীয়তা উপলব্ধি কৰাব লাগিব, তাৰ বাবে তেওঁলোকক পৰিৱেশ অধ্যয়নৰ প্ৰতি উৎসাহিত কৰাৰ প্ৰয়োজন আছে। এই ক্ষেত্ৰত ওপৰত উল্লেখ কৰি অহা সম্পদৰ ব্যৱহাৰে তেওঁলোকক অধ্যয়নৰ প্ৰতি আকৰ্ষিত কৰি তুলিব পাৰে। শিক্ষকজনে বা শিক্ষকসকলে ছাত্ৰ-ছাত্ৰীসকলক পৰিৱেশ সম্পৰ্কীয় বিভিন্ন জ্ঞান দিয়াৰ আগতে এটা কথাত গুৰুত্ব দিব লাগে যে ছাত্ৰ-ছাত্ৰীসকলে সেই জ্ঞান লোৱাত আগ্ৰহী হয়নে নহয়, তেওঁলোক শ্ৰেণীকোঠাত মনোযোগী হয়নে নহয়। যদি নহয় তেতিয়াহ'লে শিক্ষকে যিয়েই নকওক বা যিয়ে নপঢ়াওক কিয় ছাত্ৰ-ছাত্ৰীসকলৰ মনত একো নুসুমায়, সেই শিক্ষা একো ফলৱতী নহয় বা পৰিপূৰ্ণ নহয়। সেয়েহে শিক্ষকসকলে নিত্য ন ন সামগ্ৰী তথা সম্পদৰ ব্যৱহাৰ কৰি পৰিৱেশ অধ্যয়নৰ শিক্ষাদান কৰিলে ছাত্ৰ-ছাত্ৰীসকল ফলপ্ৰসূ হ'ব। পৰিৱেশ অধ্যয়নৰ শিকন শিক্ষণ প্ৰক্ৰিয়াত শিক্ষকসকলে আমি উল্লেখ কৰি অহা বিভিন্ন ধৰণৰ সামগ্ৰী যদি ব্যৱহাৰ কৰে তেতিয়াহ'লে ছাত্ৰ-ছাত্ৰীসকলে পৰিৱেশ সংৰক্ষণৰ বিষয়ে জ্ঞাত হ'ব। ছাত্ৰ-ছাত্ৰীসকলক পৰিৱেশ কি, পৰিৱেশ কিয় জৰুৰী সেইটো বুজাই ক'লেহে তেওঁলোকে পৰিৱেশ সংৰক্ষণ কৰাৰ কাৰণে আগ্ৰহী হ'ব। আৰু এই ক্ষেত্ৰত প্ৰধান দায়িত্ব তথা কৰণীয় হৈছে শিক্ষকসকল। শিক্ষকসকলে যদি ছাত্ৰ-ছাত্ৰীসকলক পৰিৱেশ সম্পৰ্কীয় জ্ঞান দিবলৈ যাওঁতে বিভিন্ন ধৰণৰ বেলেগ বেলেগ কথা কয় তেতিয়াহ'লে ছাত্ৰ-ছাত্ৰীসকলে সেই ক্লাছটোত বা সেই সময়ত আগ্ৰহী তথা মনোযোগী হৈ নুঠে। শিক্ষকসকলে ছাত্ৰ-ছাত্ৰীৰ মনোযোগ আকৰ্ষণ কৰিবলৈ হ'লে বিভিন্ন ধৰণৰ সামগ্ৰী তথা সম্পদৰ ব্যৱহাৰ কৰাটো অতি আৱশ্যকীয়, কাৰণ সামগ্ৰী বা সম্পদৰ ব্যৱহাৰে ছাত্ৰ-ছাত্ৰীক জ্ঞান লাভ কৰাৰ কাৰণে আগ্ৰহী কৰি তোলে। সেয়েহে পৰিৱেশ অধ্যয়ন শিকন শিক্ষণ প্ৰক্ৰিয়াত শিক্ষকসকলে বিভিন্ন ধৰণৰ সামগ্ৰী বা সম্পদৰ ব্যৱহাৰ কৰিব লাগে। তাৰে ভিতৰত এনে কিছুমান সামগ্ৰী বা সম্পদ ব্যৱহাৰ কৰাটো অতি আৱশ্যকীয় যাৰ দ্বাৰা
ছাত্ৰ-ছাত্ৰীসকল অতি মনোযোগী হৈ উঠে। শিক্ষকসকলে ওপৰত উল্লেখ কৰি অহা সম্পদবোৰৰ উপৰিও তেওঁলোকৰ দক্ষতা তথা আগ্ৰহ থকা কিছুমান নিজস্ব সামগ্ৰীও ব্যৱহাৰ কৰিব পাৰে। এইবোৰৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলে তেওঁলোকৰ চৌপাশৰ পৰিৱেশ সম্পৰ্কে জনাত সহায়ক হয়। শিক্ষকে পৰিৱেশ অধ্যয়নত ব্যৱহাৰ কৰা এটা গুৰুত্বপূৰ্ণ সামগ্ৰী বা সম্পদ, যিটো আমি আগতেই উল্লেখ কৰি আহিছোঁ, সেইটো হৈছে প্ৰযুক্তিবিদ্যামূলক সম্পদ। প্ৰযুক্তিবিদ্যামূলক সম্পদ এটা অতি উল্লেখযোগ্য তথা আকৰ্ষণীয় সম্পদ, কিয়নো প্ৰযুক্তিবিদ্যামূলক সম্পদৰ জৰিয়তে যদি শিক্ষাদান কৰা হয় তেতিয়াহ'লে ছাত্ৰ-ছাত্ৰীৰ ব্যৱহাৰিক জ্ঞানৰ দক্ষতা প্ৰকাশ পায়। ছাত্ৰ-ছাত্ৰীসকলে পৰিৱেশ সম্পৰ্কীয় বিভিন্ন ধৰণৰ কথা প্ৰযুক্তিবিদ্যামূলক সম্পদৰ জৰিয়তে জানিব পাৰে। পৰিৱেশ অধ্যয়ন শিকন শিক্ষণ প্ৰক্ৰিয়া অতি ফলপ্ৰসূ কৰি তুলিবলৈ প্ৰযুক্তিবিদ্যামূলক সম্পদ ব্যৱহাৰ কৰাটো অতি প্ৰয়োজনীয়। প্ৰযুক্তিবিদ্যামূলক সম্পদ বুলি ক'লে কম্পিউটাৰ, কেমেৰা, ৰেডিঅ', টিভি ইত্যাদিবোৰক বুজা যায়। শিক্ষকসকলে পৰিৱেশ অধ্যয়নৰ যিকোনো এটা বিষয় বাছি লৈ সেই বিষয়টোৰ ওপৰত যদি শিক্ষাদান কৰোঁতে কম্পিউটাৰ বা ৰেডিঅ'ৰ ব্যৱহাৰ কৰে তেতিয়াহ'লে শিক্ষাৰ্থীসকলে অতি সহজতে বা অতি আনন্দৰে সেই সম্পৰ্কে জ্ঞান লাভ কৰে। উদাহৰণস্বৰূপে যিকোনো এটা পৰিৱেশ সম্পৰ্কীয় ঘটনা বা পৰিৱেশজনিত যিকোনো এটা সমস্যা লৈ সেই সমস্যাটো যদি শিক্ষকে আগতে ৰেডিঅ'ত এটা অনুষ্ঠান হিচাপে দি সেই অনুষ্ঠানটো ছাত্ৰ-ছাত্ৰীসকলক শুনাব পাৰে তেতিয়াহ'লে ছাত্ৰ-ছাত্ৰীসকল অতি আনন্দিত হ'ব। তাৰোপৰি বিভিন্ন ধৰণৰ পৰিৱেশ সম্পৰ্কীয় বিভিন্ন ধৰণৰ ফটো যদি কেমেৰাৰ জৰিয়তে তোলা হয় আৰু সেই ফটোবিলাক শ্ৰেণীকোঠাত ছাত্ৰ-ছাত্ৰীসকলৰ আগত প্ৰদৰ্শন কৰা হয় তেতিয়াহ'লে ছাত্ৰ-ছাত্ৰীসকলে শিক্ষকে মুখেৰে কোৱাতকৈ সেই ছবিসমূহ যেতিয়া চায় তেতিয়া অতি সহজতে আৰু কম সময়তে তেওঁলোকে বুজি পায়। উদাহৰণস্বৰূপে ইণ্টাৰনেটৰ জৰিয়তে বিভিন্ন ধৰণৰ কথা গম পাব পাৰি। শিক্ষকজনে তেনেকুৱা কোনোবা এখন দেশৰ পৰিৱেশ সম্পৰ্কীয় এটা ঘটনা লৈ যদি শ্ৰেণীকোঠাত ছাত্ৰ-ছাত্ৰীসকলৰ আগত উপস্থাপন কৰে তেতিয়াহ'লে ছাত্ৰ-ছাত্ৰীসকলে কম্পিউটাৰৰ জৰিয়তে সেই ঘটনাটো ভালদৰে বুজি পায়। অৰ্থাৎ পৰিৱেশ সম্পৰ্কীয় সেই কথাটো বা সেই বিষয়টো শিক্ষকজনে অকল নিজৰ মুখেৰে কোৱাতকৈ যদি কম্পিউটাৰৰ ইণ্টাৰনেটৰ সহায়ত বুজাই দিয়ে তেতিয়াহ'লে ছাত্ৰ-ছাত্ৰীসকলে অতি কম সময়তে আৰু অতি সহজতে বুজি পোৱাত সহায় হয়। গতিকে আমি ক'ব পাৰোঁ যে পৰিৱেশ অধ্যয়নৰ শিক্ষণ শিক্ষণ প্ৰক্ৰিয়া আকৰ্ষণীয় কৰি তুলিবলৈ শিক্ষকসকলে বিভিন্ন ধৰণৰ এনেকুৱা সামগ্ৰী বা সম্পদ ব্যৱহাৰ কৰিব লাগে, যাৰ দ্বাৰা ছাত্ৰ-ছাত্ৰীসকলে তেওঁলোকৰ অধ্যয়নৰ প্ৰতি আকৰ্ষিত হয়, আগ্ৰহী হয় আৰু মনোযোগী হৈ উঠে, আৰু ইয়াৰ দ্বাৰা তেওঁলোকে নিজৰ চৌপাশৰ পৰিৱেশৰ কিবা এটা জনাত সহায় হয়।